হেল্ল' সকলোকে পুনৰবাৰ মই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি যিহেতু কাতি বিহু, সেয়েহে পোনপ্ৰথমে মই আপোনালোকক সকলোলৈ কাতি বিহু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তো আজিৰ দিনটো কেনেকৈ পাৰ কৰিলোঁ আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ। মানে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব, আৰু মোৰ চেনেলটোত যদি প্ৰথমবাৰৰ বাবে আপুনি চাইছে তেনেহ'লে প্লিজ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰি দিব। তেন্তে বলক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। আজি কাতি বিহুৰ লগতে মোৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন, কিয়নো আজি মোৰ জন্মদিন। অনুষ্ঠানভাৱে এই জন্মদিনৰ নিয়মটো পালন কৰিলোঁ। এতিয়া দেউতা আৰু মই গৈ আছোঁ আমাৰ আইতাৰ ঘৰলৈ, কিয়নো কাতি বিহুৰ দিনা নিজৰ ধাননি পথাৰখন আমি সকলোৱে চাওঁগৈ। আমাৰ ধাননি পথাৰবোৰৰ মাজত এয়া দেখিছে দেউতা, চাৰিওপিনে সেউজীয়াবোৰৰ মাজত দেউতা আৰু মই খোজকাঢ়ি গৈ আছোঁ। এয়া দেখিছে থুকিটো ইমান ধুনীয়াকৈ লাগিছে ধানবোৰৰ। লাহে লাহে সন্ধিয়া হৈ আহিছে, মায়েও ধুনীয়াকৈ চাকি বন্তিবোৰ ৰেডি কৰিছে, কিয়নো কাতি বিহুৰ দিনা কলপুলি ৰুই আমি সকলোৱে চাকি বন্তি জ্বলাওঁ। আৰু লোকবিশ্বাস যে এই চাকি বন্তি পোহৰতে পথাৰৰ পোক পৰুৱাবোৰ নাশ হয়। দেউতা মা পূৰা লাগি আছে। এয়া তুলসীৰ তলত আমাৰ কাতি বিহু সৰুকৈ আয়োজন, ধুনীয়াকৈ ধূপ জ্বলাই মেলি আমি প্ৰাৰ্থনা কৰিলোঁ। এতিয়া প্ৰসাদৰ কাৰণে দেউতাই নাৰিকল গুচাই আছে। কাতি বিহুৰ পৰম্পৰা অনুসৰি ধুনীয়াকৈ কলপুলি ৰৈ চাকি বন্তি জ্বলাই ঘৰখন পোহৰাই তুলিছোঁ আমি। ইমানতে সামৰণি মাৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টোত এটি লাইক কৰিবলৈ নাপাহৰিব। পুনৰ এটি ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ মই আহি আছোঁ। তেন্তে আজিলৈ ইমানতে মোৰ ভিডিঅ'টো সামৰণি কৰিছোঁ। ধন্যবাদ।